বন্ধুসকল, মই আজি আকৌ আহিছো আমাৰ টঙলা আঞ্চলিক ৰাস ভূমিলৈ, বৰজলা গাঁৱত, যি এই ৰাস উদযাপন হৈ আছে যোৱা 27টা বছৰতে। এইবাৰ 28 নম্বৰ বছৰ। তো এই ৰাস ভূমিলৈ আহিছো আৰু বেছিদিন নাই ৰাসলৈ। তো এইখন হৈছে সাংস্কৃতিক সন্ধিয়াৰ মঞ্চ। তো মঞ্চখন তৈয়াৰ হৈ আছে আৰু বহুতো ভিতৰ দেখি আৰু আছে। তো এইখন মোৰ পিছফালে দেখা পাইছে, এইখন দলং অলপ ওপৰেদি যাব লাগে। তো ৰাইজৰ কাৰণে বনাইছে এইখন দলং। তো এতিয়া সিপাৰে যাম আৰু দেখুৱাম তাতে। সেইটো চাইডে আৰু বহুত কিবা কিবি বনাইছে, প্ৰতিমা থোৱা ঠাইৰ পৰা আদি কৰি বহুতো। তো তালৈকে যাম এতিয়া আৰু দেখুৱাম কি কি হৈছে। বহুত ধুনীয়া হ'ব এইবাৰ এই ৰাসখন। তো আপোনালোকক দেখুৱাই থাকিম। সকলো কাম চলি আছে এতিয়া। তো এইপিনে সৰু সৰু ল'ৰা ছোৱালীবোৰে খুব সুন্দৰ সুন্দৰ ড্ৰয়িং কৰি আছে প্ৰতিমা ৰখা ঠাইবোৰ। তো আৰু ইয়াতেও প্ৰতিমাবোৰ ৰখা হ'ব পুখুৰী পাৰে পাৰে, আৰু এইটো চাইডে চেল্ফি পইণ্ট এটা হ'ব। তো খুব সুন্দৰ ড্ৰয়িং কৰিছে কণ কণ ল'ৰা ছোৱালীবোৰে। আৰু সেইটো চাইডে প্ৰতিমাবোৰ তৈয়াৰ হৈ আছে, কালাৰ চালাৰ কৰি আছে, ৰিপেয়াৰিং হৈ আছে। আৰু এইপিনে চক্ৰ বিহুটো সম্পূৰ্ণ হৈছে, চক্ৰ বিহুৰ কাম। আৰু হয়তো লাইটিং কৰিব, চক্ৰ বিহুত লাইটিঙৰ কামবোৰ থাকিব। তো বাকী যিটো চক্ৰ বিহুৰ খেৰটো সম্পূৰ্ণ হৈ গৈছে। আৰু এইপিনে চেল্ফিৰ পইণ্ট এটা বনাব পুখুৰীৰ ইয়াতে। তো চেল্ফি পইণ্টৰো কাম চলি আছে। ইয়াতে চেল্ফি পইণ্ট এইটো। তো আহি আপোনালোকে এনেকে চেল্ফি ল'ব পাৰিব ইয়াতে, যি যি যাৰ যেনেকুৱা প'জ দিব মন। আৰু এইবাৰ বহুতো লাইটিঙো থাকিব। চ' দলংখনক দেখুৱাই দিম এবাৰ। আৰু এইপিনে ডাইনচৰটোৰ কাম চলিয়ে আছে। কি জিতেন দাস, কাম কৰি আছা? তো এইটো লাইটিঙৰ কাৰণে বনাইছে। এইটো কি ইয়াতে যাব নেকি না মাজত পিছতে হ'ব নেকি? তো এই দলংখনো ভাল লগাব লাইটিং কৰাৰ পিছত। আৰু এইপিনে আগত গেট এখন আছে। আৰু এই ইয়াতেও প্ৰতিমা থাকিব এবাৰ। আৰু ইয়াতে প্ৰতিমাবোৰ তৈয়াৰ হৈ আছে। তো বাহিৰতো আছে কিছু প্ৰতিমা, কালাৰ কৰা হোৱা নাই এতিয়াও।
তো ইয়াতেও কিছুমান নতুন নতুনকে প্রতিমা তৈরি হয়ে গেছে। এইটো পুতলিনি, নাই যোৱা নাই। তো সকলো রাইজরে উপস্থিতি কামনা করলো আমার টঙ্গা আঞ্চলিক রাস বরজলা খেলপথার। তো সকলে আহিব, তো আরো দেখাই থাকিম নতুন নতুনকে আহি আছে। আর আমার ইয়া হিমাংশু পুরা ওতপ্রোতভাবে লাগি আছে রাসত। তো হিমাংশু দুই এখানে কব কিনা চেষ্টা করে আছো কি ভাল করব, কিন্তু লাগি আছে এই মূর্তি বনায় আছে, তারপর আপনার এই সৰু সৰু ল'ৰা ছোৱালীবিল আর্ট করে আছে, তারপর আমার এই ওভারব্রিজ বনাইছো, তারপর চক্রবিহু আছে, আহিব আপনাদের এইবার রাস চাব, কিছু নতুনত্বলে আগবাড়িছো আমি যুবসামে। এখানে এবার যুবসাম এই রাস কমিটি অংশগ্রহণ করেছে, তো রাসখন বিরাট ভাল হব। অকল এই ডেকোরেশনে নয়, লাইটিংৰ পৰা আদি করে বৃন্দাবন থিয়েটারৰ পৰা কুমার ভবেশ্বৰ সাংস্কৃতিক সন্ধিয়াৰ পৰা বহুতো আকর্ষণীয় বস্তু থাকিব। তো সকলে আহিব আমার এই টংলা আঞ্চলিক রাস মহোৎসব বরজলা খেলপথাৰ। তো সকলে আহিব, ধন্যবাদ।